সৰু সৰুকৈ কাটি লৈছোঁ পচলা আৰু দুটা বিলাহী কাটি লৈছোঁ টুকুৰা টুকুৰিকৈ, পিঁয়াজ আৰু এফালে এটা কোমোৰা আৰু এফালে হৈছে বইল বুট দালি। মই অকণমান বইল কৰি থৈছিলোঁ। তো এতিয়া ব'লকচোন এটা ধুনীয়া ৰেচিপি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আজি ট্ৰাই কৰোঁ। পচলা আৰু কোমোৰাৰ লগত বুট দালিটো কেনেকৈ বনাব পাৰি এয়া দেখিছে। মই পিঁয়াজ অলৰেডি দি ভাজি ল'লোঁ। তাৰ ওপৰত মই বিলাহী দি দিছোঁ। বিলাহীখিনিৰ লগত অকণমান সময় এনেকৈ ভাজিম আৰু আদা ৰচুনৰ পেষ্ট বনাই থৈছিলোঁ তাকে অকণমান এড কৰি দিছোঁ। আৰু ইমান ধুনীয়া যে স্মেল আহিছে নহয়। আৰু ইয়াত মই অকণমান গোটা জিৰা দি দিছিলোঁ আৰু এফালে নিমখো দি দিছোঁ সোৱাদ অনুযায়ী। এতিয়া মছলাখিনি দি দিছোঁ। মছলা বিশেষ একো দিয়া নাই, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু হালধি, এফালে মিট মছলা অকণমান এনেকৈ দি ভালকৈ ভাজি ল'ব লাগিব। আৰু ইয়াৰ কাৰণে মই অকণ ভাজি লৈছোঁ। ইমান ধুনীয়া কালাৰ আহিছে, তো আপোনালোকে দেখিছে আৰু ইমান ভাল লাগিছে চেণ্টটো। আৰু সৰু সৰুকৈ কাটি থোৱা মই পচলাখিনি এতিয়া দি দিছোঁ আৰু অকণমান সময় এনেকৈ মই ভাজি ল'ম। পচলাখিনিৰ লগত গোটেই মছলাখিনি ভালকৈ অকণমান সময় ভাজি ল'ব লাগিব। তাৰপিছতে এতিয়া এড কৰি দিম মই সৰু সৰুকৈ কাটি থোৱা কোমোৰা। এয়া দেখিছে আৰু অকণমান সময় এনেকৈ ভাজি লওঁ। আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰিবচোন, খাবলৈ খুব টেষ্টি হয় আৰু ৰুটিৰ লগতো খাবলৈ ভাল আৰু ভাতৰ লগতো ভাল লাগে আৰু খাই, গতিকে ট্ৰাই কৰিব কিন্তু। আৰু এতিয়া মই ইয়াত অকণমান পানী এড কৰি দিছোঁ, যিহেতু ঢেৰ পানী দিয়া নাই, অকণমান সিজিবৰ কাৰণে কোমোৰাখিনি পানী অকণমান দি লৰাই দিছোঁ। আৰু এফালে মই বইল কৰি থৈছিলোঁ বুট দালি, সেয়া তাক অকণমান এড কৰি দিছোঁ। বেছিও দিয়া নাই বুট দালি, আপোনালোকে দেখিছেই। আৰু যদি বেছি লাগে আপোনালোকে বেছিকৈ দি ল'ব। আৰু বইল কৰি থোৱা বুট দালিখিনিৰ লগত অকণমান সময় ধুনীয়াকৈ ভাজি দিছোঁ। আৰু এয়া দেখিছে আৰু ইয়াত মানে অলপ পানী এড কৰি পিনে অলপ ভালকৈ উতল আহিবলৈ দিলোঁ। পানী দিয়াটো মই ভিডিঅ' কৰা নহ'ল, পটককৈ ফোন এটা আহি গ'ল, তো সেইকাৰণে এনেকৈয়ে দেখাইছোঁ। আৰু এইফালে মই মানধনিয়া ধুনীয়াকৈ কাটি দিছোঁ। মানধনিয়া সঁচাকৈ চেণ্টটো যে ইমান ভাল লাগে আৰু বজাৰত এভেইলেবল হয়, এতিয়া খাবলৈও ভাল হৈ আছে। তো মোৰ ৰেচিপিটো ধুনীয়াকৈ ৰেডি হৈয়ে গৈছে। তো আজিলৈ ইমানেই আছিলে, আহিছোঁ আজিলৈ। বাই বাই, ট্ৰাই কৰিব, বাই।